মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বাৰু তোমালোকৰ পৰা আঁতৰত থকা কোনো বন্ধু বান্ধৱী বা আত্মীয় স্বজনৰ খবৰ ল'বলৈ কি কৰা? তোমালোকে তৎক্ষণাত উত্তৰ দিবা, ফোন কৰো বা মেছেজ দিওঁ, নহলে ভিডিঅ' কলিং কৰো। বিজ্ঞানৰ অগ্ৰগতিৰ লগে লগে আমাৰ যোগাযোগ মাধ্যমসমূহ উন্নত হৈছে, গতিকে তৎক্ষণাতে আমি সুদূৰ আমেৰিকা বা বেলেগত থকা ব্যক্তি এজনৰ লগতো কথা পাতিব বা মনৰ ভাৱৰ আদান প্ৰদান কৰিব পাৰোঁ। কিন্তু এটা কথা জানানে, আমি আমাৰ মনৰ ভাৱবোৰ লিখিত ৰূপতো সুন্দৰভাৱে উপস্থাপন কৰিব পাৰোঁ। মনৰ ভাৱ মুকলিকৈ প্ৰকাশ কৰাৰ বিশ্বাসযোগ্য সহজ উপায় হৈছে চিঠি। অতীত কালৰ পৰাই চিঠিৰ আদান প্ৰদান চলি আহিছে। চিঠি লিখাটো এটি সুন্দৰ কলা। আমি সকলোৱে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ চিঠি লিখিবলগীয়া হয়। চিঠি লিখিলে আমাৰ লিখন শৈলীৰো বিকাশ সাধন হয় আৰু লিখাৰ ফলত হাতৰ আখৰো ধুনীয়া হয়। কম কথাতে শুৱলাকৈ চিঠি লিখিব পৰাটো এটা ভাল কলা আৰু চিঠি পালে উত্তৰ দিয়াটো প্ৰয়োজনীয় শিষ্টাচাৰ। চিঠি আদান প্ৰদানৰ জৰিয়তে মানুহৰ মাজত সদ্ভাৱ, প্ৰীতি আৰু সামাজিক সম্পৰ্ক গঢ়ি উঠে। চিঠিৰ বিভিন্ন প্ৰকাৰ আছে, যেনে ব্যক্তিগত চিঠি পত্ৰ, আবেদন পত্ৰ, ব্যৱসায়িক চিঠি পত্ৰ, কাৰ্যালয় সম্বন্ধীয় চিঠি পত্ৰ। গতিকে আজি আমি চিঠি পত্ৰৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আৰু আমি চিঠি এখন লিখিবলৈ কি কি নিয়ম পালন কৰিব লাগে তাকে কিছু কথা জানিবলৈ চেষ্টা কৰিম। চিঠি এখন লিখোঁতে আমি কিছুমান কথাত মন দিব লাগে। আমি সকলোৱে আনলৈ চিঠি লিখোঁতে চিঠি লিখা ঠাইখনৰ নাম আৰু তাৰিখ লিখিব লাগে। চিঠিৰ এই অংশটোক শিৰোনামা বুলি কোৱা হয়। ইয়াৰ পিছত শিৰোনামাৰ তলতেই চিঠিখনৰ বাওঁফালে আৰম্ভণিতে চিঠিখন যালৈ লিখা হয় তেওঁক সম্বোধন কৰিব লাগে। আমি সচৰাচৰ এনেদৰে সম্বোধন কৰোঁ। পিতৃ মাতৃ বা জ্যেষ্ঠজনক, পূজনীয় বা পূজনীয়া, আত্মীয় স্বজন বা জ্যেষ্ঠজনক শ্ৰদ্ধেয় শ্ৰদ্ধেয়া, জ্যেষ্ঠ বিষয়া বা বিভাগীয় প্ৰধানক মহোদয় মহোদয়া, সন্মানীয় পদবীত থকাসকলক মাননীয় মাননীয়া, বন্ধু বান্ধৱী বা সৰুসকলক মৰমৰ প্ৰিয়, মান্যজনে পুত্ৰ কন্যা ছাত্ৰ ছাত্ৰী যি জোঁৱাইলৈ লিখিলে কল্যাণীয় কল্যাণীয়া বুলি সম্বোধন কৰিব লাগে। ইয়াৰ পিছতেই মূল অংশ। সম্বোধনৰ তলত সাদৰ সম্ভাষণ জনোৱাৰ পাছত ঘৰৰ আন সদস্যলৈ শ্ৰদ্ধা মৰম জনাই মূল বক্তব্য প্ৰকাশ কৰিব লাগে। চিঠিৰ এই অংশত নিজৰ খা খবৰ, সুখ দুখ, আনন্দ বেদনা, অভাৱ অভিযোগ, ব্যক্তিগত চিন্তা ভাৱনা ব্যক্ত কৰিব লাগে। এই অংশত যালৈ চিঠি লিখা হয় তেওঁলোকৰ খা খবৰ সোধাৰ উপৰি নিজৰ পৰিয়াল, অঞ্চল বা বিদ্যালয়ৰ ঘটনা আদিও ব্যক্ত কৰিব পাৰি। সামৰণি। চিঠিৰ এই ভাগত সিটো পক্ষৰ উত্তৰ কামনা কৰি পত্ৰলিখকে চিঠিৰ সামৰণি মাৰে। সদৌ শেষত ইতি তোমাৰ বন্ধু বান্ধৱী বুলি নিজৰ নামটো লিখিব লাগে। কিন্তু ব্যক্তিবিশেষে সামৰণিৰ সম্বোধন বেলেগ বেলেগ হয়। যেনে পৰিচিত ব্যক্তি, আত্মীয় স্বজন, বন্ধু বান্ধৱী আদিৰ বেলিকা ইতি আপোনাৰ তোমাৰ তোৰ বুলি লিখি নিজৰ নাম চহী বা ঘৰত মতা পৰিচিত নাম লিখিব লাগে। সন্মানীয় ব্যক্তিলৈ চিঠি লিখিলে ইতি আপোনাৰ গুণমুগ্ধ, নিমন্ত্ৰণী পত্ৰত সচৰাচৰ ইতি বিনীত বিনয়াৱনত হ'ব দিয়, কৰ্তৃপক্ষলৈ লিখিলে ইতি আপোনাৰ একান্ত বাধ্য বা কাৰ্যালয় আৰু ব্যৱসায়ী সংক্ৰান্তীয় চিঠিত ইতি আপোনাৰ বিশ্বাসী, সম্বন্ধ বিশেষে ইতি আপোনাৰ তোমাৰ শুভাকাংক্ষী সেৱক আদি লিখিব লাগে। খামৰ ওপৰত যালৈ চিঠি পঠোৱা হয় তেওঁৰ অৰ্থাৎ পাবলগীয়াজনৰ পিনকোডসহ সম্পূৰ্ণ ডাক ঠিকনা লিখিব লাগে।
তেনেদৰে প্ৰেৰকৰ নাম ঠিকনা লিখিব লাগে। এই আটাইখিনি কৰাৰ পিছত আমি চিঠিখন ডাকযোগে যালৈ প্ৰেৰণ কৰিব বিচাৰিছো প্ৰেৰণ কৰিব পাৰিম। এতিয়া তোমালোকে বাৰু চিঠি এখন কেনেদৰে লিখিব লাগে বুজি পালানে? আমি কি কি পালো আকৌ এবাৰ চাওঁ আহাচোন। প্ৰথমতে শিৰোনামা, তাৰপিছত সম্বোধন, তাৰপিছতেই মূল অংশ আৰু ইয়াৰ শেষত সামৰণি। সদৌ শেষত খামৰ ওপৰত প্ৰেৰকৰ ঠিকনা। তোমালোকে নিশ্চয় চিঠি এখন কেনেদৰে লিখিব লাগে ভালদৰে বুজি পাইছা। আজিলৈ ইমানখিনিয়ে।